এটা দিন সাংবাদিকৰ হাতত নাই বুম অথবা কেমেৰা, নাই কাগজ কলম। আজি সাংবাদিকৰ হাতত ঢোল, পেঁপা, তাল আৰু টকা, পিন্ধিছে জাতীয় সাজ পোছাক। দেওবাৰে সাংবাদিকৰ মুকলি বিহুত উখল মাখল হল দীঘলী পুখুৰী পাৰ। বছৰটোৰ প্ৰতিটো দিনতে খবৰ বুটলি ফুৰা সাংবাদিকসকলে দেওবাৰে উদযাপন কৰিলে ৰঙালী বিহু। এদিনীয়া কাৰ্যসূচীৰে গুৱাহাটী মহানগৰীৰ দীঘলী পুখুৰীৰ পাৰত অনুষ্ঠিত হ'ল সাংবাদিকৰ মুকলি বিহু। অনুষ্ঠানত উপস্থিত থাকে নিউজ 18 অসম নৰ্থ ইষ্টৰ মুখ্য সম্পাদক পৰাগমণি আদিত্য। কাম কৰি থাকিব লাগে, বিহু বুলি আমাৰ ছুটি নাথাকে। গতিকে আমি আজি যোৱা 11 বছৰ হ'ল সমন্বয়ৰ উদ্যোগত এই অনুষ্ঠান হৈছে। ইয়াত সকলো সাংবাদিক, সকলো প্ৰতিষ্ঠান, সকলো সংবাদকৰ্মী, সেয়া লাগিলে ইলেক্ট্ৰনিক মাধ্যম হওক, ছপা মাধ্যম হওক, ডিজিটেল মাধ্যম হওক, সকলো আহে। সাংবাদিকসকল আহে, প্ৰাক্তন সাংবাদিকসকল আহে, ফ্ৰীলান্সাৰসকল আহে, যিসকল প্ৰিয় সাংবাদিকতাত নাই তেখেতসকলো আহে। সকলোৱে আমি এটা পৰিয়ালৰ নিচিনাকৈ অনুষ্ঠান কৰোঁ। আমাৰ সাংবাদিক সতীৰ্থসকলে ইয়াত বিহু গায়, বিহু নাচে, অনুষ্ঠান পৰিৱেশন কৰে। 11 বছৰ ধৰি চলি আহিছে। আশা কৰিম অনাগত দীঘলীয়া সময়ৰ কাৰণেও আমি এই অনুষ্ঠান পাতি থাকিব পাৰিম। বিভিন্ন সংবাদ গোষ্ঠীত কৰ্মৰত সাংবাদিকসকলৰ বাবে নাথাকে কোনো বন্ধ বা আহৰিৰ দিন। বিহু, পূজা, সকলো উৎসৱ পাৰ্বণতে বাতৰি সংগ্ৰহ কৰিবলগীয়া হয় সাংবাদিকসকলে। এইবোৰ কথাই আগত ৰাখি কেইগৰাকীমান ব্যক্তিৰ আশা সুধীয়া প্ৰচেষ্টাত 13 বছৰৰ আগতে আৰম্ভ হৈছিল সাংবাদিকৰ মুকলি বিহু। তেখেতসকলক ধন্যবাদ দিছোঁ। বিশেষকৈ তেওঁলোকৰ ইমান সময় নাটনি, তাৰ মাজত তেওঁলোকে এইখিনি আমাৰ সংস্কৃতিৰ লগতে বহাগ বিহু যি ধৰণে উদযাপিত কৰিছে, আমি তেওঁলোকলৈ কৃতজ্ঞ। বৃহত্তৰ অসমীয়া জাতিৰ ফালৰ পৰা তেওঁলোকলৈ আমি কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। বিভিন্নজন সাংবাদিকৰ বিভিন্ন প্ৰতিভা প্ৰদৰ্শনে জীপাল কৰি তুলিলে অনুষ্ঠানটি। বিহু এফাকি গাইছে, কোনোৱে ভাল লগা কবিতা এটা আবৃত্তি কৰিলে, কোনোবাজনে আকৌ এপাক হিয়া জোৰাই নাছিলে। অনুষ্ঠানত উপস্থিত থাকে বিধায়ক দিগন্ত কলিতা, কংগ্ৰেছ নেতা ৰমেন বৰঠাকুৰ আৰু কেইবাগৰাকীও বিশিষ্ট অতিথি।
মুঠৰ ওপৰত দেওবাৰে সাংবাদিকৰ বিহুত সাংবাদিকৰ বিভিন্ন প্ৰতিভাই উদুলি মদুলি কৰি তুলিলে দীঘলী পুখুৰী পাৰ। প্ৰিয়ব্ৰত গগৈ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।